Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আজি এই ভিডিওটো তোমালোকৰ লগত আজি হৈ যোৱা BSc 5th semester linear algebra paper খনৰ যিবোৰ 1 mark problem আছে সেই problemবোৰ আমি solve কৰিম. That means I'm going to solve the problems related to your BSc 5th semester examinations linear algebra question paper 1 marks questions. So তোমালোকে এই প্ৰবলেমবোৰৰ লগত ডিল কৰোতে যদি কনসেপচুৱেল বেসটো তোমালোকৰ ষ্ট্ৰং থাকে তেনেহলে আজি মই কোৱেশ্চন পেপাৰখন এনালাইজ কৰি পাইছো যে জনে কনসেপ্ট ভাল ক্লিয়াৰ আছে সো ডেফিনেটলি এই প্ৰবলেমছ কৰাত কোনো ধৰণৰ অসুবিধা পোৱা নাই এইবোৰৰ লগত ডিল কৰোতে কোনো ধৰণৰ অসুবিধা ফেস কৰা নাই তোমালোকে ধুনীয়াকৈ কৰিব পাৰিছা আৰু মোৰ ষ্টুডেন্টবোৰৰ পৰা ফিডবেক কিছুমান লৈ গম পাইছো যে এক্সাম যথেষ্ট পৰিমাণে ভাল হৈছে আৰু সেইখিনি সম্ভৱ হৈছে কনসেপ্টবোৰ ক্লিয়াৰ হৈ থকাৰ বাবে সো মোক এজন ষ্টুডেন্টে এই কোৱেশ্চন পেপাৰখন পঠালে বিশাল সো থ্যাংক ইউ ফৰ সেন্ডিং দ্য কোৱেশ্চন পেপাৰ সো মই তোমালোকক 1 মাৰ্কৰ কোৱেশ্চনবোৰ সলভ কৰি দিম তোমালোকে প্ৰবলেমবোৰ মিলাই চাবা তোমালোকে কৰাৰ লগত মিলিছে নে নাই আৰু চেক কৰিব পাৰিবা তোমালোকে কিমান মাৰ্ক স্কোৰ কৰিছা ঠিক আছে সো কোৱেশ্চন নম্বৰ 1 মই স্টাৰ্ট কৰো 1 or 1 mark যিবিলাক কোৱেশ্চন আছে ডিসকাস কৰিম BSc 5th semester examination 2022 to question number 1 or dia ase answer ki dia ase mon koribe answer the following as directed ঠিক আছে so 1 mark of questions hoy to question number 1 or dia ase is the very easy one is r square concepts are clear ase definitely duniya ke kori ahibo paribo is r square is a subspace of r3 over r so koa ase ki je r square is a subspace of r3 over r so subspace hobone r square r3 so definitely নহয় কিয় কাৰণে নহয় কাৰণ r ৰ যিবোৰ ভেক্টৰ আছে r স্কয়াৰ যিবোৰ ভেক্টৰ আমি কনসিডাৰ কৰো টু ডাবল ভেক্টৰ কনসিডাৰ কৰো আৰু r3 যিবোৰ ভেক্টৰছ আছে থ্ৰী ডাবল ভেক্টৰছ হয় so definitely r2 is not a subset of so first কথাটো হ'ল subset হবনে নাই সেই কথাটো আমি একবাৰ মন কৰি ল'ব লাগিব so definitely subset নহয় আৰু subset নহয় যেহেতু তো আমি তাৰ পৰা এলিমেন্ট কনসিডাৰ কৰি জিৰো ভেক্টৰ বিলং টু r স্কয়াৰ সোৱাটো বা দুটা ভেক্টৰ কনসিডাৰেশন আদাৰ টু ভেক্টৰস কনসিডাৰ কৰিবলে তাৰ স্কেলাৰ মাল্টিপ্লিকেশন এডিশন হেবোৰ চেক নকৰাকৈ আমি ডাইৰেক্টলি কৈ দিব পাৰিম যে r স্কয়াৰ ইজ নট এ সাবস্পেস অফ r কিউব ঠিক আছে সো লিখিবা কেনেকে নো আনসাৰ ইজ নো বিকজ সিন্স এলিমেন্টস অফ r square over r have exactly two elements while elements of r cube over r have exactly 3 elements exactly 3 entries বুলি লিখিবা ঠিক আছে entries বুলি লিখিলে বেছি বেটাৰ হ'ব exactly 3 entries exactly 2 entries বুলি লিখিবা elements নহয় entries so কিয় কাৰণে লাইক আমি r স্কয়াৰ বুলি কোৱা লগে লগে ইয়াত r স্কয়াৰ এলিমেন্ট এটা কনসিডাৰেশনত লোৱা মানে আমি কেনেকৈ লওঁ ভেক্টৰ বিলাক x y টাইপৰ লওঁ ন আৰু r কিউবৰ বুলি কনসিডাৰেশনটো যেতিয়া লোৱা যায় ওভাৰ r আমি ইয়াৰ এলিমেন্টবোৰ কেনেকৈ টাইপৰ 3 টুপল লওঁ তিনটা এন্ট্ৰি থাকে x y z লাইক এনেকুৱা হৈ থাকে ঠিক আছে সো 1 নম্বৰ question number 1 to হৈ গৈছে roman number 1 so question number 2 লৈ যাও so গুটে কিটা problem এ conceptual problem দিছে যাৰ conception clear আছে definitely ধুনিয়াকে কৰি আহিব পাৰিবা ঠিক আছে question number 2 so দিয়া আছে let so যেটো next question আছে সেই question টো মই যিবোৰ theorems পঢ়াইছো বা linear algebra লগত কিছুমান problem পঢ়াওতে মই সেই কথাটো বাৰে বাৰে উচ্চাৰণ কৰি থাকো তো সেই তোমালোকে যদি থিওৰামছ মই কৰোৱা থিওৰামছ
তোমালোকে চাইছা বা মই কিছুমান প্ৰবলেম কৰোতে ভালকে যদি মনোযোগ দি গৈছা তেনেহলে এই প্ৰবলেমটো আনসাৰ উইদিন এ শৰ্ট টাইম আনসাৰটো দি দিব পাৰিবা সো লেট কি দি আছে a b a 5 cross 4 matrix ঠিক আছে if null space of a is subspace of even মই এটো থিওরাম কৰাইছো ঠিক আছে the subspace of r to the power k then what is the value of k সুধিছে ঠিক আছে সো মই তোমালোকক কৈছিলো কি যে null space of a matrix is subspace of r to the power n ইয়াতে তোমালোকে চোৱা matrix টোৰ সাইজ তো কি দি আছে 5 cross 4 দি আছে that means m cross n দি আছে m ৰ ভ্যালু কিমান দি আছে ইয়াত m হৈছে 5 আৰু n হৈছে কি n হৈছে 4 আৰু আমি জানো যে null space is a subspace of a is subspace of rn বুলি বলে আমি জানো right আমি rn বুলি বলে জানো that means ইয়াতে null space of subspace is rn subspace of কাৰ হয় r to the power কাৰ হয় ইয়াত n ভ্যালু কিমান হয় 4 হয় সো ইয়াতে কি দি আছে null space is a subspace of r to the power k তো তোমালোকে ক্লিয়াৰলি ক'ব পাৰিবা যে ইয়াতে k ভ্যালু কিমান 4 আনসার is 4 ঠিক আছে তো k ভ্যালু তো কিমান the value of k is 4 so moving to the next question question number 3 তো তোমালোকে চেক কৰি চাবা আৰু নেকে সো দিয়া আছে question number 3 is again an interesting problem so concept থাকিলে এইবোৰ প্ৰবলেমৰ লগত ডিল কৰাটো তোমালোক কোনো অসুবিধা নোপোৱা সো মই কৈছো ম্যাথছৰ প্ৰত্যেকটো বস্তু পঢ়ুতে কনসেপচুয়ালি পঢ়িবলৈ যত্ন কৰিবা সো মই লাইক প্ৰিভিয়াস লেকচাৰছ বিলাকত বা প্ৰিভিয়াস তোমালোকৰ লগত যিবোৰ কনভাৰসেচন হৈছে মই কৈছো যে কনসেপচুয়ালি লাৰ্ন কৰিবলৈ যত্ন কৰিবা ধুনিয়াকে শিকিব পাৰিবা আৰু লগতে প্ৰবলেমছৰ লগত ডিল কৰোতে কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে সো লেট s কি দিয়া আছে be a subset let s be a subset of a vector space so vs বুলি লিখিছো simply vector space vf ঠিক আছে and s contains 0 vector of v then s is দিয়া আছে then s is question number option kita দিয়া আছে এটো objective type question আহিছে s is li that is linearly independent option b আছে l is linearly dependent ld option c দিয়া আছে both li and ld that means both linearly dependent and linearly independent হবো and option d দিয়া আছে none of above তো প্ৰায়বোৰ যি objective type question আছে এইটো এনেকুৱা টাইপৰ সেট কৰি দিয়ে none of the above দিলে ঠিক আছে না none of the above দি এনেকে সেট কৰি কিছুমান question objective type ঠিক আছে সো কনসেপ্টটো ভালকে মন কৰিবলৈ যত্ন কৰিবা সো বস্তুটো বুজি পেলাই পঢ়িবা তেতিয়া বস্তুবোৰ এইবোৰৰ লগত ডিল কৰোতে কোনো ধৰণৰ অসুবিধা নহয় এটো এটা বাস one of the most interesting problem of linear algebra সো এনেকুৱা কনসেপ্ট থাকিলে ধুনিয়াকে কৰিব পাৰিবা তি s সেটটো কি দিয়া আছে তো আনসাৰটো কেনেকৈ কৰিবা তোমালোকে মন কৰিবা তো s সেটটো কি দিয়া আছে 0 ভেক্টৰটো কন্টেইন কৰে s সেটটো ঠিক আছে এই 0 ভেক্টৰটো কাৰ ভেক্টৰ স্পেস v হয় এটা কৈছে যে s টো লিনিয়াৰলি ডিপেন্ডেন্ট হ'ব নে লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হ'ব নে কি হ'ব এটা চোৱা এটা ভেক্টৰক এটা সিঙ্গলটন যদি তো অকল সিঙ্গলটেল এলিমেন্ট এটা কথা কোৱা যায় দ্যাট মিন্স এটো 0 কথা থেকে কওঁ আমি ঠিক আছে এই 0 ভেক্টৰটো তোমালোকে কি ক'ব পাৰা এটো লিনিয়াৰলি ডিপেন্ডেন্ট হ'ব নে ইন্ডিপেন্ডেন্ট হ'ব এটা চোৱা লিনিয়াৰলি ডিপেন্ডেন্ট বুলি ক'লে আমি কি বুঝো ইন জেনাৰেল তো যদি এটা ভেক্টৰক আমি যদি এটা মাল্টিপুলেটাৰ জৰিয়তে সো দ্যাট মিন্স চোৱা মই ক'ব বিচাৰিছো কি
যে এটা ভেক্টৰক যদি আমি এজ এ স্কেলাৰ মাল্টিপল অফ আদাৰ ভেক্টৰ দেখাই দিব পাৰোঁ তেতিয়াহ'লে তাক আমি কি কৰোঁ যে ইট ইজ লিনিয়াৰলি ডিপেণ্ডেণ্ট এতিয়া চোৱা এই জিৰ' ভেক্টৰটো যদি চোৱা তোমালোকে জিৰ' ভেক্টৰটো যদি চোৱা মন কৰিবা এই মই লিখিব পাৰোঁ কেনেকৈ 1 * 0 বুলি লিখিব পাৰোঁ ডেট মিনছ তোমালোকে মন কৰা এই জিৰ' ভেক্টৰটো আমি কি দি বুলি লিখিব পাৰোঁ 0 * 1 ডেট মিনছ ইয়াত স্কেলাৰটো কি হয় 1 হয় ঠিক আছে ডেট মিনছ আমি জিৰ' ভেক্টৰটো কি কৈছোঁ এজ এ স্কেলাৰ মাল্টিপল অফ 0 আমি লিখিব পাৰিছোঁ ডেট মিনছ এইটোৰ পৰা কি বুজিব পাৰা যে জিৰ' ভেক্টৰটোক যিহেতু আমি এজ এ লিনিয়াৰ কম্বিনেশ্যন অফ দ্য ভেক্টৰ 0 আমি লিখিব পাৰিছোঁ ডেট মিনছ 0 ইজ ডিপেণ্ডেণ্ট অন চোৱা ডিপেণ্ডেণ্ট হৈ আছে তোমালোকে ধৰিবই পাৰিছা কাৰণ 0 = 1 * আমি 0 লিখিব পাৰিছোঁ ডেট মিনছ উইথ দ্য হেল্প অফ এ স্কেলাৰ আমি লিখিব পাৰিছোঁ 0 কেন বি এক্সপ্ৰেছ এজ স্কেলাৰ মাল্টিপল অফ কি 1 বুলি আমি লিখিব পাৰিছোঁ চ' আমি ইয়াৰ পৰা কি ক'ব পাৰোঁ যে 0 ইজ এই জিৰ' ভেক্টৰটো ডিপেণ্ডেণ্ট হৈ আছে গতিকে এছটো যিহেতু অকল কি আছে অনলি জিৰ' ভেক্টৰটোৱে আছে ছিংগলটন যিহেতু এলিমেণ্ট এটাই আছে চ' ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰিবা দিছ ইজ লিনিয়াৰলি ডিপেণ্ডেণ্ট তো মই ক'ব বিচাৰিছোঁ কি তোমালোকে আইডিয়া কৰিব পাৰিছা আই হোপ তো দিছ ইজ লিনিয়াৰলি ডিপেণ্ডেণ্ট চ' অপশ্যন বি ইজ ট্ৰু ঠিক আছে তো নেক্সট মুভিং টু দ্য নেক্সট কুৱেশ্যন তো এনেকৈ তোমালোকে কনচেপচুৱেলি গ'লে প্ৰব্লেমবোৰ ডিল কৰোঁতে কোনো ধৰণৰ অসুবিধা নোপোৱা কুৱেশ্যন নম্বৰ 4 আছে ৰাইট দ্য ষ্টেণ্ডাৰ্ড বেচিছ of vector space of polynomial in X with real coefficients of degree less than equal to 3 ঠিক আছে সো আমাক কি লিখিব দিছে এটা স্ট্যান্ডার্ড বেসিস লিখিব দিছে তো কার কারণে ভেক্টর স্পেস অফ অল পলিনোমিয়াল ইন x উইথ রিয়েল কোএফিসিয়েন্টস অফ ডিগ্রি লেস দেন ইকুয়াল টু 3 সো এটা কথা আমি জানো কি তোমালোকে মন কৰিবা এইবিলাক তোমালোকে পঢ়িছা যদি গম পাবা পলিনোমিয়ালৰ ক্ষেত্ৰত আমি স্ট্যান্ডার্ড বেসিস কেনেদৰে ফাইন্ড আউট কৰো সো সাপোজ pn এটা পলিনোমিয়াল অফ ডিগ্রি লেস দেন ইকুয়াল টু যদি n হয় সো দিস ইজ আ পলিনোমিয়াল অফ ডিগ্রি less than equal to n ঠিক আছে আৰু এই পলিনোমিয়ালটো কিহত আছে ইন টার্মস অফ x ত আছে সো লাইক এনেকুৱা আৰু pn বুলি কোৱা লগে n ত সো a1x plus a2x² লাইক এনেকে ডট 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 an x to the power n এটা পলিনোমিয়াল আছে ৰাইট এতিয়া চোৱা এই পলিনোমিয়ালটোৰ কাৰণে যদি আমি ডাইমেনশনটোৰ কথা কওঁ ডাইমেনশন অফ দিস পলিনোমিয়াল pn কি হয় n plus 1 হয় এতিয়া চোৱা ইয়াত কৈছে যে পলিনোমিয়ালটোৰ ডিগ্ৰী কি দিয়া আছে less than equal to 3 দিয়া আছে গতিকে ডাইমেনশন অফ এটা ডাইম অফ p3 কিমান হ'ব 4 হ'ব সো দ্যাট মিন্স ডাইমেনশন অফ p3 যেহেতু 4 হ'ব গতিকে এই ভেক্টৰ স্পেসৰ যেটো বেসিস হ'ব সেই বেসিসটোত কিমানটা এলিমেন্ট থাকিব 4টা এলিমেন্ট থাকিব দ্যাট মিন্স 4টা কি থাকিব 4টা এলিমেন্ট থাকিব মিন্স 4টা ভেক্টৰ থাকিব ঠিক আছে সো ইয়াৰ কাৰণে যদি আমি বেসিস লিখিও কেনেকৈ লিখিম 1x x² then x³ so this is the standard basis required standard basis for the given vector space of polynomial in x with real coefficients of degree less than equal to 3 হৈ গল so moving to the next question sign number question to হৈ গল then moving to the next question number 5 I hope clearly বুজি পাইছা বস্তুবোৰ ধুনিয়াকে চাই যাবা so question number 5 so this one is a again very easy problem ঠিক আছে so কি দিয়া আছে the eigenvalue of triangular matrix are the entries
are there entries on its mean diagonal? Yes, this statement is true and false khodibo dise khudise. So on its mean diagonal so state true or false likhibo dise thik ase. So answer to hobo answer is the statement is true. So like moi jodi enekwa ta matrix consider koru like enekwa to upper triangular ba lower triangular jikunu eta lobo para. So 1 0 0 then 2 3 0 then 1 5 say 7. So etu ki upper triangular matrix ঠিক আছে তো লোৱাৰ ট্ৰায়াঙ্গুলাৰ ম্যাট্ৰিক্সৰ কনসিডাৰেশনটো লব পৰা সো এই ম্যাট্ৰিক্সটো হেতু তোমালোকে যদি এনেকে তোমালোকে কেনেকে উলিয়াব লাগে জানা a - lambda ডিটারমিনেন্ট ইকুয়াল টু 0 কৰা তোমালোকে আলটিমেটলি ইয়াৰ কাৰণে কি পাবা তোমালোকে সোৱা চেক কৰি চাবা ক্ৰস চেক কৰিব চাব পৰা মই স্টেটমেন্টটো ট্ৰু বুলি কৰো তোমালোকে ক্ৰস চেক কেনেকে কৰিব পৰা তোমাক মই দেখাই দিছো ইয়াৰ কাৰণে কি হ'ব a - lambda যদি তোমালোকে কৰা ডিটারমিনেন্ট অফ a - lambda কৰা কি পাবা ডিটারমিনেন্ট অফ 1 - lambda 0 0 2 3 - lambda 0 1 5 7 minus lambda which is equal to 0 so ইয়াৰ পৰা যদি তোমালোকে ডিটারমিনেন্ট লোৱা কি পাবা so take on taking determinant তোমালোকে কি পাবা 1 minus lambda so determinant হলে so this row and this column and this row are cancel out to কি হ'ব এখিনি আহিব ultimately কি হ'ব 3 minus lambda 7 minus lambda which is equal to 0 so বাকিখিনি লোৱাৰ দৰকাৰ নাই ইয়াত 0 0 এন্ট্ৰি আছে গতিকে ইয়াৰ পৰা lambda equal to কিমান পাব 1 3 7 আৰু এই কিটা ভ্যালু কিটা কি ইয়াৰ এই মেইন ডায়াগোনাল ডালত থকা এলিমেন্ট কিটা হয় ঠিক আছে এই ম্যাট্ৰিক্সটো এ ম্যাট্ৰিক্সটো ৰাইট সো ইন দিস ওয়ে ইউ ক্যান ভেৰিফাই ইট ঠিক আছে তো স্টেটমেন্টটো কি হয় ট্ৰু হয় তো কোৱেশ্চন নম্বৰ 5 গ'ল দেন মুভিং টু দা নেক্সট কোৱেশ্চন কোৱেশ্চন নম্বৰ 6 ৰ কি দি আছে গোটেই কিটা কনসেপচুৱেল প্ৰবলেমে দিছে সো ডিফাইন ইনাৰ প্ৰডাক্ট সো ইনাৰ প্ৰডাক্টৰ ডেফিনেশন ডেভিড সি লে ধুনিয়াকে দিয়া আছে define inner product so I hope মই নিলিখিলেও হয় এটো বস্তু লিখি নিদিলেও হয় so inner product কি হয় তোমালোকে জানা inner product is nothing but a function so function কেনেকে ধৰণে ডিফাইন কৰা হয় এটা function associate to a real number denote কেনেকে কৰা হয় u v so কিতাপত চালে গম পাবা so denoted by uv that means ইয়াৰ inner product টো কেনেদৰে ডিফাইন কৰা হয় কম্পোনেন্ট ওয়াইজ আমি inner product আমি ফাইন্ড আউট কৰো তো এনেকে দেখা হয় এর সিম্বলৰ জৰিয়তে লেখা হয় ঠিক আছে which each pair of vectors in v that means inner product on a real vector space v is a function that associates a real number denoted by this symbol ঠিক আছে which each pair of vectors in v so etu hol inner product definition তোমালোকে এটো জানাই এটো মই কৈ দিয়া দৰকাৰ নাই তো নেক্সট কোৱেশ্চন টু হল the question number 7 on কি দিয়া আছিল তোমালোকৰ যে which তোমালোকে ভেৰিফাই কৰি চাবা which vector so this one is a very easy problem is orthogonal to every vector in Rn so question to সুধিছে কি ভালকে মন কৰা যে কোনটো ভেক্টৰ Rn or প্ৰত্যেকটো ভেক্টৰৰ লগত অৰ্থগোনাল আৰু অৰ্থগোনালৰ মই ডেফিনিশন তোমালোকক দিছিলো তোমালোক ভিডিওত মই আপলোড কৰা আছে অৰ্থগোনাল সেটৰ আজিটো ডেফিনিশন হয় ঠিক আছে এটা অৰ্থগোনাল সেট বুলি কি এতিয়া কও এটা সেটত সাপোজ এলিমেন্ট আছে u1 u2 ... un টা এলিমেন্ট আছে ৰাইট সো ডিস্টিংক্ট ভেক্টৰস আছে সো আমি যদি প্ৰত্যেকটো ডিস্টিংক্ট পেয়াৰ উঠাই দিও ইয়াৰ পৰা তো এনেকুৱা লাইক ui.uj কৰো তো যদি আমি ইকুয়াল টু 0 পাও তো 4 all I not equal to 0 j যদি আমি এই ডেফিনিশন টু ফুলফিল হয় that means inner product টো যদি 0 হৈ যায় তেতিয়া আমি কওঁ যে এই সেট টু অৰ্থগোনাল সেট বুলি কওঁ আৰু দুটা ভেক্টৰক ইন জেনাৰেল অৰ্থগোনাল কেতিয়া কওঁ যেতিয়া সিহঁতৰ ইনাৰ প্ৰডাক্ট লো 0 পাওঁ তেতিয়া তাক আমি কি কওঁ অৰ্থগোনাল বুলি কওঁ এতিয়া ইয়াত খুদিছে যে কোনটো ভেক্টৰ Rn ৰ প্ৰত্যেকটো ভেক্টৰৰ লগত অৰ্থগোনাল তো ক্লিয়াৰলি তোমালোকে দেখা পাবাই কৰি চালে 0 ভেক্টৰটো কি হয় প্ৰত্যেকটো লগত 0 ইনটু g এ নিদিয়া কিয় ইনাৰ প্ৰডাক্ট নোলোৱা কিয় 0 লগত g এ পূৰণ নকৰা কিয় ইনাৰ প্ৰডাক্ট নোলোৱা কিয় ডট কি হয় 0 হৈ যায় ঠিক আছে গতিকে আনসাৰ ইজ ইন দিস কেস 0 ভেক্টৰ তো ধুনিয়াকে লিখিবা আৰু ল্যাঙ্গুৱেজ খিনি ভালকে লিখিব লাগে সো মুভিং টু দা নেক্সট question number I think 8 so question number 8
সো যিকেইটা ইজি ঠিক আছে তোমালোকে কৰিব পৰা নিজৰ কেপাবিলিটি আছে দ্যাট মিন্স লাইক ডিৰেক্ট আনসাৰবিলাক ওলাব পাৰি মই সেই এটা দুটা চোৱা নাই টাচ কৰা নাই এইকেইটা তোমালোকে নিজে কৰি ল'বা ঠিক আছে লাইক ইনাৰ প্ৰডাক্টৰ ডেফিনেশ্যনটো তোমালোকেতো পাৰিবা এইটো সো হাউ ডু ইউ নেক্সট কুৱেশ্যনটো হৈছে হাউ ডু ইউ explain so এইটো স্কম সিৰিজৰ বুকখনতো আছে আৰু ডেভিড সিলি বুকখনতো তোমালোকে পাই যাবা এইটো যে হাউ ডু ইউ এক্সপ্লেইন ডাইমেনশন অফ w equal to 1 geometrically where w to কি দি আছে where w is a subspace of the vector space R3 ঠিক আছে সো ইয়াৰ আনসাৰটো হ'ব ডাইৰেক্ট আনসাৰ আৰু এটো that means it represents straight line passing through origin it represents straight line passing through origin ঠিক আছে so now moving to the next question next question to কি আছিল তোমালোকৰ next question to আসলে এটো মই দি আছো question number 8 হৈ গল so question number 9 ত তোমালোকক যেটো প্ৰবলেম দি আছে তোমালোকে হেতু কৰিব পাৰিবা তোমালোকক characteristic polynomial টো এটা matrixৰ কাৰণে উলাবলৈ দিছিলে তো characteristic polynomial টো উলাবলৈ দিছিলে a matrix দি আসলে কি 9 টো মই নকৰো এটো তোমালোকে I think সবে আনসাৰ উলাব পাৰিছে very easy 0 0 2 minus 2 just calculation কৰিব লাগে 1 minus 2 1 so ইয়াৰ কাৰণে কি কৰিবা a minus lambda I again equal to 0 কৰি পেলা characteristic polynomial টো উলাই দিবা so কোনটো হয় তোমালোকে ভেৰিফাই কৰি চাবা আনসাৰটোৰ লগত ঠিক আছে so এটো মই ডিসকাস নকৰো যে কিটা অকমান আউপুকিয়াকে খুদিছে মই হেকিটা ডিসকাস কৰি দিছো তোমালোকৰ লগত তো question number 9 হৈ গল তো question number 10 ত lastly কি question টো কি দিছে question number 10 ত দিয়া question টো চাও what do you mean by length of a vector in Rn so Rn ত length of a vector বুলি কলে তোমালোকে কি বুজা সেটো খুদিছে ঠিক আছে তো আনসাৰটো কি দিবা ইয়াৰ আনসাৰটো সাপোজ আমি Rn ত যদি যিকোনো এটা ভেক্টৰ কনসিডাৰ কৰো সে x তো কি হবা Rn ত কনসিডাৰ কৰালে কি কিমানটা টপল ভেক্টৰ হ'ব n টপল ভেক্টৰ হ'ব so like এনেকুৱা x1 x2 ... xn টাইপৰ এটা ভেক্টৰ পাম which is belongs to Rn so ইয়াৰ length বুলি কোৱা লগে কি বুজাম কেনেকৈ আমি লিখিম so এনেকৈ লিখিম এটো লিখি দিলেই হ'ল modulus of that means norm of x which is equal to x1 square plus x2 square plus ... xn square so I hope in this way তোমালোকে problems ৰ লগত ডিল কৰিছা আৰু exam most probably ভাল হৈছে তোমালোকে এখিনি চাব পাৰিবা ভেৰিফাই কৰি পেলাই তোমালোকৰ আনসাৰছবোৰ মোৰ আনসাৰৰ লগত মিলিছে নে নাই আৰু তোমালোকে কিমান স্কোৰ কৰিছা তো এটা স্যাটিসফ্যাকশন পাব পাৰিবা এখিনি চাই লৈ পেলাই সো আই হোপ এখিনি তোমালোকক হেল্প কৰিব তোমালোকৰ কিমান স্কোৰ কৰিছা সেই টু চেক কৰা সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল এগেইন কৈছো তোমালোকক সো ম্যাথছৰ বস্তুবোৰ কনসেপচুয়ালি লাৰ্ন কৰিবলৈ যত্ন কৰিবা সো আৰু জুনে ইন্টাৰেস্টেড মই লাষ্টলি কওঁ জুনে ইন্টাৰেস্টেড হোৱা তেওঁলোকে ফৰ্মখন কাইন্ডলি ফিল আপ কৰি পেলাই 6 সেমিষ্টাৰ গ্ৰুপটো জয়েন হৈ লবা সো 6 সেমিষ্টাৰ ক্লাস স্টাৰ্ট হ'ব আফটাৰ বিহু সো নেক্সট আমি ক্লাছত লগ পাম ঠিক আছে সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল এন্ড সাবস্ক্রাইব মাই চেনেল